নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ দিয়ে আপোনালোকক নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আছে আমাৰ বাৰীকুৰি হাতীজান গাঁৱত বিহু উৰা মানে আজি। তো ফাইনেলি মই ওলাই দিলোঁ, তো বন্ধু এটাৰ কাৰণে ওলাই আছোঁ। তো এইফালে ভাবিজি, তো আগলৈ ভিডিঅ' চাই থাকক, দেখাই গৈ আছোঁ, আপোনালোকে ভিডিঅ'টি চাব সম্পূৰ্ণ। তো আজি বিহু কেনেকৈ উৰাম আমি, তো আগলৈ ভিডিঅ' চাই থাকক। আমাৰ ৰিয়ান বেটাই ঢোল বজাইছে ইমান ধুনীয়াকে। নমস্কাৰ কৈ দিয়া, নমস্কাৰ কৰি দিয়াচোন, আছে ন, নমস্কাৰ বুলি কৈ দিয়া। ঢোল বজা ব্যস্ত দি, এয়া দেখিছে ষ্টাইলিছ। বহি আছোঁ এইফালে পাটনাৰ লগত। তো আজি মানে বিহু পাব, তো চাৰ অকলে বিহু দি এইফালে চাৰে চাৰে পুরা হালা মানে পুরা ভালা বিহু আনি আছে, সকলে চালক ওই
Thank you.
Thank you.